Hi friends, মই ৰবল আপোনালোকক স্বাগতম জনাইছো আমাৰ YouTube চেনেল PRAGYA। আজি আপোনালোকৰ কাৰণে লৈ আহিছো iQOOৰ ফালৰ পৰা iQOO 8 Pro। ইয়াত আছে HD ডিসপ্লে প্লাস 120 Hz রিফ্রেশ রেট। এটো গেমিং এক্সপেরিয়েন্স আপোনালোকে স্মুথলি খেলিব পাৰিব। PUBGৰ ক্ষেত্ৰত ই একদম বেষ্ট কোৱালিটিত খেলিব পাৰিব, HDR-ত খেলিব পাৰিব। ইয়াত আছে AMOLED ডিসপ্লে 120 Hz রিফ্রেশ রেট আছে, গতিকে আপুনি ইয়াত স্ক্রিনত টাচ কৰি ভাল পাব। আপোনালোকে ইয়াতে স্মুথনেস পাব টাচ কৰি কিনে, প্লাস ইয়াৰে যেটো আপুনি HD কোৱালিটিত পিকচাৰ বা ভিডিও আপুনি চাব পাৰিব। ইয়াত আছে 888+ প্ৰসেসৰ। এটো স্ন্যাপড্রাগনৰ প্ৰসেসৰ, এটো 5G প্ৰসেসৰ হয়। ইয়াত আপুনি হাই এক্সপেৰিয়েন্স পাব যিকোনো কাম কৰাৰ ক্ষেত্ৰত বা আপুনি গেম খেলোৱাৰ ক্ষেত্ৰত বা অন্য যিকোনো কাম ভিডিও প্ৰসেসিংৰ ক্ষেত্ৰত আপোনালোকে ইয়াত বেষ্ট এক্সপেৰিয়েন্স পাব। এনেকুৱা যদি ইন্টাৰেষ্টিং টপিক আৰু আপুনি নেক্সট টাইম চাব বিচাৰে তেনেহলে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু যদি আপুনি ভিডিওটো চাই ভাল পাইছে তেনেহলে লাইক কৰিব, প্লাস তাৰ উপৰিও আপুনি ভিডিওটো চাই কেনে পাইছে তাৰে বিষয়ে জনাবৰ কাৰণে আপুনি কমেন্ট কৰিব।